মাধ্যমিক আদর্শ বিদ্যালয়ৰ যি বৰ্তমান প্ৰাক্তন ছাত্ৰ-ছাত্ৰী যি সমাৰোহ হৈ সমাৰোহ আজি পা অনুষ্ঠিত হৈছে আৰু বৰ্তমান এক বৰ্ণাঢ্য শোভাযাত্ৰা উলিয়া হৈছে জাজৰি অঞ্চলৰ সমগ্ৰ জাজৰি অঞ্চল মই যি ইয়া সামগ্ৰিক পৰিবেশ দেখাবলৈ মোক প্ৰতিষ্ঠক আহ্বান জনালোঁ মই দেখুৱাইছোঁ ইতিমধ্যে শোভাযাত্ৰা উলিওৱা হৈছে জাজৰি মাজেদি আৰু যিখন অগ্ৰণী শিক্ষানুষ্ঠানখনৰ প্ৰাক্তন ছাত্ৰ-ছাত্ৰী সমাৰোহ আৰু মই দেখিবলৈ পাইছোঁ বিশিষ্ট অভিনেতা ইয়াত আছে আৰু তাৰ লগতে অভিনেত্ৰীও আছে মই এগৰাকী শিক্ষক আছে তেওঁৰ লগত কথা পাতিম যিহেতু আজি আপোনালোকৰ কাৰণে এটা ভাল দিন কি ক'ব আচলতে জাজৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ 80 বছৰীয়া গৰকাৰ এখন বিদ্যালয় এই বিদ্যালয়খনত আজি আমি প্ৰাক্তন ছাত্ৰ-ছাত্ৰী সমাৰোহ পাতি নিশ্চয় গৌৰৱান্বিত হৈছোঁ আমি আজি শংকৰাজন সমন্বয় ক্ষেত্ৰৰে নামাংকিত জাজৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সকলো প্ৰাক্তন ছাত্ৰ-ছাত্ৰীক আমি আদৰণি জনাইছোঁ তেওঁলোকৰ হেঁপাহ তেওঁলোকৰ আন্তৰিকতা আৰু তেওঁলোকৰ উৎসাহ দেখি আজি আমি সঁচাকৈ অভিভূত হৈছোঁ আজি এইসকল বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰী প্ৰাক্তন ছাত্ৰ-ছাত্ৰীসকলৰ লগত লগ লাগি আমি এটা শোভাযাত্ৰা আৰম্ভ কৰিছোঁ আৰু কলা কৌশলীসকল আমাৰ মাজত আছে এই শোভাযাত্ৰা আমাৰ আৰম্ভণি কৰিছে আমাৰ বিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষা অঞ্জলি কটকী বাইদেউ আৰু আমাৰ লগত এইসকল কলা কৌশলী আহিছে তেওঁলোকে আজি আমাৰ এই উৎসাহ উদ্দীপনাৰ সংলগ্ন দি আমাৰ জাজৰি উচ্চতৰ মাধ্যমিক বিদ্যালয় এক জিলিকাই উঠিছে ধন্যবাদ মই আসলে শিল্পীগৰাকী আছে মোহন কেনেকুৱা লাগিছে কি পৰিৱেশ কেনেকুৱা লাগিছে সঁচাকে বহুত ধুনীয়া পৰিৱেশ আৰু জাজৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যি প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সমাৰোহ নৱাগত আদৰণীয় সভা হওক বা প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সমাৰোহেই হওক এনেকুৱা এটা শৈক্ষিক অনুষ্ঠানত যে অংশগ্ৰহণ কৰিবলৈ পাইছোঁ আচলতে মোৰ কাৰণে সৌভাগ্যৰ কথা আৰু এনেকুৱা অনুষ্ঠানে প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলৰ মাজতে বা নতুনকৈ অহাখিনিৰ মাজত নতুন ছাত্ৰ ছাত্ৰীসকলৰ মাজত একতা আনে আৰু বিভিন্ন সূত্ৰে ইয়াতে স্কুল পাছ কৰি পেলাই কলেজ পাছ কৰি বিভিন্ন সূত্ৰে কৰ্মব্যস্ততাৰ কাৰণে বেলেগ বেলেগে থাকে আৰু এনেকুৱা এটা অনুষ্ঠানে আচলতে পুৰণি ছাত্ৰ ছাত্ৰীসকলে আকৌ একগোট হোৱা এটা সুযোগ দিয়ে গতিকে এই অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ খুব ভাল লাগিছে মনটো ধন্যবাদ এয়া আছিল অভিনেতা দীপজ্যোতি আৰু কিংকিনি গোস্বামী কেনেকুৱা লাগিছে সাংঘাতিক ভাল লাগিছে আৰু প্ৰথম কথা মোক নিমন্ত্ৰণ কৰাৰ বাবে অশেষ ধন্যবাদ আৰু মোৰ একদম স্কুলীয়া দিনবোৰ মনত পৰি গৈছে আৰু এতিয়া গম পাইছোঁ এইখন একেবাৰে 80 বছৰ পুৰণা আৰু সকলো আহিছে ইমান ফূৰ্তি কৰিছে আশা কৰিছোঁ এই স্কুলখন আৰু আগুৱাই যাওক আৰু এনেকুৱা টেলেণ্টেড ষ্টুডেণ্টছ ইয়াতে পাছ হৈ আহে ধন্যবাদ মই আচলতে অধ্যক্ষাগৰাকী যে যি পাওঁ এবাৰ বিদ্যালয়ৰ কেনেকুৱা কি ক'ব আচলতে আজি যি পৰিৱেশ আজি পৰিৱেশত সঁচাকৈ আমি একদম আহ্লাদিত হৈছোঁ আমি উৎফুল্লিত হৈছোঁ আজি এটা বছৰৰ প্ৰচেষ্টাৰ শেষত আজি এই শুভাখণ্ড আহি উপস্থিত হৈছে আমি পৰমপিতাৰ ওচৰত প্ৰাৰ্থনা কৰিছিলোঁ যে সকলো কাম সুকলমে হৈ যায় সেইমতে দি আমাৰ সকলো কাম এতিয়া আগবাঢ়িছে এতিয়া আমাৰ ৰাতিপুৱা প্ৰচেষ্টাটো হৈছে আৰু ইয়াত আমি অপুৰন্ত সঁহাৰি পাইছোঁ সকলো প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ লগতে ৰাইজৰ উৎসাহ উদ্দীপনাই আমাক বহুত অনুপ্ৰাণিত কৰিছে ধন্যবাদ আৰু মই কথা পাতিব বিচাৰিম বিদ্যালয়ৰ অধ্যক্ষাগৰাকীৰ সৈতে কেনেকুৱা লাগিছে আজি কি ক'ব আজি হ'ল আমাৰ জাজৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ 80 বছৰৰ মূৰত একেলগে সন্মিলিত হোৱাৰ এটা দিন এইটো আমাৰ কাৰণে অতি উল্লেখযোগ্য দিন আৰু যিটো দিনৰ কাৰণে সকলোৱে হেঁপাহেৰে ৰৈ আছিল আজি তাৰ প্ৰতিফলন ঘটিল গতিকে তাৰ কাৰণে মই সকলোকে আন্তৰিক ধন্যবাদ আৰু শুভকামনা যাচিছোঁ হয় ধন্যবাদ আচলতে দুদিনীয়া যি বৰ্ণাঢ্য কাৰ্যসূচীয়ে প্ৰাক্তন ছাত্ৰ ছাত্ৰী সমাৰোহ আয়োজন কৰা হৈছে আৰু তাৰ সেই সামগ্ৰিক পৰিৱেশ মই দেখুৱাইছোঁ এক সুন্দৰ পৰিৱেশ আচলতে এক বৰ্ণিল শোভাযাত্ৰা উলিওৱা হৈছে বিদ্যালয়খনৰ প্ৰাংগণৰ পৰা এক বৰ্ণিল শোভাযাত্ৰা উলিওৱা হৈছে আৰু শোভাযাত্ৰা পৰিৱেশ মোৰ সতীৰ্থ দেখুৱাই গৈছে ইয়াতে অভিনেতা দীপজ্যোতিৰ লগতে কিংকিনি গোস্বামী কেইগৰাকী অভিনেতা অভিনেত্ৰী আহি শোভাযাত্ৰা মুকলি কৰিছে তাৰ লগতে তেওঁলোকৰ যি কাৰ্যসূচী কাৰ্যসূচীৰ বিষয়ে আমাক জনালে আৰু মই যি শোভাযাত্ৰা পৰিৱেশ আচলতে শোভাযাত্ৰা পৰিৱেশ মই দেখুৱাই গৈছোঁ সকলো বিদ্যালয়খনত যিসকল ছাত্ৰ ছাত্ৰী অধ্যয়ন কৰিছিলে সেই ছাত্ৰ ছাত্ৰীসকল বৰ্তমান ওলাই আহিছে আৰু এনেদৰে শোভাযাত্ৰাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে মোৰ সতীৰ্থই দেখুৱাই গৈছে ইয়াৰ সামগ্ৰিক পৰিৱেশ আৰু এক উৎসৱমুখৰ পৰিৱেশ বুলি ক'ব লাগিব আচলতে এইসকল হৈছে প্ৰাক্তন ছাত্ৰ ছাত্ৰী কেনেকুৱা লাগিছে আচলতে পৰিৱেশ মই দেখুৱাই গৈছোঁ এক উৎসৱমুখৰ পৰিৱেশ বুলি ক'ব লাগিব আৰু এনেদৰে বৰ্তমান যি জাজৰি উচ্চ মাধ্যমিক আদৰ্শ বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী সমাৰোহ উপলক্ষে এই কাৰ্যসূচী বৰ্তমান চলি আছে আৰু মই ইয়াৰ পৰা পোনপটীয়াভাৱে সামগ্ৰিক যি পৰিৱেশ সেই সামগ্ৰিক পৰিৱেশ মই দেখুৱালোঁ আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ